এফালে লোকসভা নিৰ্বাচন আৰু আনফালে প্ৰায় আঠবিধ জীৱনদায়ী ঔষধৰ আজি মূল্যবৃদ্ধি এই মুহূৰ্তত মই উপস্থিত আছোঁ কলাইগাঁৱত আৰু কলাইগাঁৱৰ এই যিসমূহ ঔষধৰ ফাৰ্মাচী আছে সেই ফাৰ্মাচীসমূহৰ ওচৰত উপস্থিত আছোঁ আৰু যিসকল লোক আছে সেই লোকসকলৰ পৰা মই প্ৰতিক্ৰিয়া জানিবলৈ বিচাৰিম পোনে পোনে মই তেওঁলোকৰ ওচৰলৈ যাবলৈ বিচাৰিছোঁ কি ক'ব এফালে নিৰ্বাচন আনফালে প্ৰায় আঠবিধ ঔষধৰ ইতিমধ্যে মূল্যবৃদ্ধি হ'ল অঁ এতিয়া লোকসভা নিৰ্বাচন আহিলতো এতিয়া বস্তুবিলাকৰ দামটো বাঢ়িব এতিয়া আপোনালোকে গমেই পায় যে এতিয়া গেষ্টিকৰ এটা সামান্য টেবলেটৰ দাম দহ টকাকৈ বাঢ়িছে কাৰণ তেওঁলোকে আকৌ চৰকাৰৰ পৰা লোন ল'ব লাগিব লোন লৈ পেলাই আমাৰ সাধাৰণ ৰাইজক কোঙা কৰি আকৌ ভিক্ষাৰী কৰি তেওঁলোকে আকৌ ইলেকশ্যন খেলিব লাগিব আৰু অকল ঔষধ বুলিয়েই নহয় আপোনালোকে গমেই পায় এতিয়া মদৰ দাম বাঢ়িল মদৰ দামো বঢ়াই দিলে গতিকে আৰুতো বিক্ৰী কৰা শেষেই হৈ গ'ল গতিকে এই যে চৰকাৰে সাধাৰণ ৰাইজক কোঙা কৰি সৰ্বসাধাৰণ ৰাইজক মাঘামাৰ কৰি ইলেকশ্যনৰ ষড়যন্ত্ৰ লৈ আজি তেওঁলোকে ৰাজনীতি কৰিছে এনে এনেকুৱা ৰাজনীতিক আমি ধিককাৰ দিছোঁ সৰ্বসাধাৰণ ৰাইজে আৰু অতি শীঘ্ৰে ঔষধকে ধৰি অন্যান্য যি সাকৰ্মী আছে তেওঁলোকে এতিয়া এই নিৰ্বাচন হোৱা হোৱাৰ আগমুহূৰ্তত তেওঁলোকে দাম কমাব লাগে তেতিয়াহে আমি গম পাম যে আচলতে তেওঁলোকে সঁচা সৰ্বসাধাৰণ ৰাইজক উপকৃত কৰি এই চৰকাৰখন আগবাঢ়িছে গতিকে এতিয়া আমি সেই চৰকাৰখনক ধিককাৰ দিছোঁ আৰু কোনো কাৰণত ৰাইজে এনেকুৱা ধৰণৰ মন্তব্য মানি সা সামগ্ৰী অতি সকলো দিনৰ ভিতৰত তেওঁলোকে যিহেতু দৰিদ্ৰ লোক আছে তেওঁলোকে কিদৰে ইমান এতিয়াতো চৰকাৰখনে ভবাই নাই তেওঁলোকে যদি সৰ্বসাধাৰণ ৰাইজক এতিয়া আঁচনিৰ নামত পোন্ধৰশ টকা খৰচ লৈছে সৰ্বসাধাৰণ ৰাইজক বা পোন্ধৰশৰ পৰা দুই হাজাৰ টকা দিছে সৰ্বসাধাৰণ ৰাইজৰ পৰা আকৌ পাঁচ হাজাৰ টকা লৈ গৈছে তেওঁলোকে এগুণ দিছে দহ গুণ লৈ গৈছে এইখনেই হৈছে চৰকাৰ এই চৰকাৰক আমি আৰু কম সময়ৰ ভিতৰত জনসাধাৰণক উপকৃত কৰক আৰু তেওঁলোকে যি নিৰ্বাচনৰ কাৰণে অসমৰ সমগ্ৰ জেগাত হেলিকপ্তাৰৰ পৰা আদি কৰি তেওঁলোকে একদম বিশাল বিশাল সভা আয়োজন কৰি সৰ্বসাধাৰণৰ ৰাইজক কুঙা কৰি তেওঁলোকে এই ষড়যন্ত্ৰৰ বলি কৰিছে এনেকুৱা ক্ষেত্ৰত আমি তেওঁলোকক ধিককাৰ দিছোঁ আৰু অতি কম সময়ৰ ভিতৰত তেওঁলোকে এই সা সামগ্ৰীৰ বস্তুৰ দাম দৰবিলাক বাতিল কৰি তেওঁলোকে ৰাইজক উপকৃত কৰিব লাগে আৰু এজন আছে দাদা মাত দিব অলপ ঔষধ কি বাঢ়িছে হয় আজি কিন্তু ঔষধৰ আজিৰ পৰা দাম বাঢ়িলে কি ক'ব এই ক্ষেত্ৰত এতিয়া আমি কি ক'ম বাৰু এতিয়া চৰকাৰখনে যদি চৰকাৰখনে যদি ধৰক বিশেষকৈ বেমাৰৰ ক্ষেত্ৰত আৰু অকণমান চৰকাৰীভাৱে যেনেকুৱাকৈ সুবিধা দিছিলে বেজী ঔষধ মানে চৰকাৰী হস্পিটেলত ঠিক তেনেকৈ ঔষধৰ ক্ষেত্ৰতো যদি তেওঁলোকে চৰকাৰীভাৱে মানে হস্পিটেল ফাৰ্মাচীত যদি তেওঁলোকে পৰ্যাপ্ত পৰিমাণে যদি ছাপ্লাই দিলেহেঁতেন আমাৰ ভাল লাগিলেই কিন্তু এতিয়াতো উপায়বিহীন আমি যেনেকৈ নহওক আৰু ঔষধখিনিতো কিনিবই লাগিব ঔষধৰ দাম বঢ়াইছে তেওঁলোকে নিৰ্দিষ্ট বস্তু কিছুমান আছে আমাৰ অত্যাৱশ্যকীয় সামগ্ৰী যিবিলাক সামগ্ৰী নেকি আমি নহ'লে নহয় সেইবিলাক সামগ্ৰীৰ ওপৰত যেতিয়া দাম বাঢ়িছে তেতিয়া ধৰ আমি যেনেকৈ নহওক চলিব লাগিব কিন্তু আমাৰ মানে ধৰ চলাৰ ৰাস্তাটো অতি কঠিন হৈ পৰিব আৰু আমাৰ সেই কঠিন অৱস্থাটো আচলতে চৰকাৰে মানে ধৰক ভাবিব লাগিছিল যে যিহেতু আমি ৰাইজৰে চৰকাৰ আৰু ৰাইজৰ মতে আমি কাম কৰিলে ভাল হয় বা ৰাইজে আমাক সেইমতে ভাল পাব মই ইয়াৰে দোকানৰ যি স্বত্বাধিকাৰী আছে তেওঁৰ পৰা মই জানিছোঁ আহিব দাদা লৈফালে আপুনি এজন আজি বছৰ বছৰ ধৰি আপুনি ঔষধ বিক্ৰেতা হিচাপে আছে ঔষধৰ দাম আঠমিক ঔষধৰ দাম বাঢ়িলে আপনার মুখারে খুনিছে বা সরকারে ঘোষণা কৰিছে এই ক্ষেতত আপনার প্রতিক্রিয়া কি হব হয় গরিব শ্রেণী মানুৱাৰ কানে ওখত কেনেটো এটা বহুত ডাঙৰ কঠিন প্ৰতিবন্ধান হৈ জানে পৰিছে হে যিকোনো মেডিসিনৰ দাম মোটামুটি ধৰক টেন 10% এনেকুৱা আৰত বাঢ়ি আছে বাঢ়ি আছে গরিব মানুহে বহুত বেয়া হৈছে বহুত বেয়া হৈছে বহুত বেয়া হৈছে আপুনি তেনেকুৱা কিছু ৰোগী পাইছেনে যাৰ পইচা নাই যাৰ ঔষধ চাৰিটা নিব লগা আছিলে এটা লৈ যায় তেনেকুৱা ৰোগী পাইছেনে আপুনি হয় ধৰক এক পাতা দহটা মেডিচিন লিখিলে তাতে তিনিটা কাটি দিয়ে আমাৰো অসুবিধা হয় এক্সপেৰি হোৱাৰ ভয় থাকে হে বা কিয় আপুনি ইমান দাম বাঢ়িলে কিয় বাঢ়িলে বুলি ভাবে আপোনাক চৰকাৰৰ কিবা পলিচি আৰু কি ক'ম চৰকাৰৰ পলিচি এইটো অৰ্থাৎ আপোনাৰো ভাল লগা নাই ভাল লগা নাই ভাল লগা নাই যিসকল ঔষধ বিক্ৰেতা আছে তেওঁলোকৰো আচলতে ভাল লগা নাই প্ৰতিটো ঔষধৰ দাম বাঢ়িছে এটা কথা ক'ব লাগিব যে এইসকল লোক ঔষধ কিনিবলৈ আহিছে কিন্তু তেওঁলোকে যি দা ঔষধৰ দাম বাঢ়িছে দাম বাঢ়াৰ পিছতো কিন্তু যিসকল বেমাৰ নিৰাময়ৰ কাৰণে ঔষধ তেওঁলোকে কিনিবই লাগিব আৰু এইদৰেই আচলতে প্ৰতিখন ফাৰ্মাচীত প্ৰতিদিনেই আচলতে শ শ লোক আহে শ শ লোক আহি পেলাই তেওঁলোকে ঔষধ ক্ৰয় কৰে তাৰপিছতো কিন্তু প্ৰতি আজিৰ পৰাই নিৰ্বাচন সমাগত তাৰপিছত কিন্তু ঔষধৰ এইদৰে আঠবিধ ঔষধৰ দাম বঢ়াই এক্সোৱেলি এইসকল লোকক যিসকল ঔষধ ক্ৰেতা আছে ঔষধ কিনিব লাগে বা যি দুখীয়া দৰিদ্ৰ লোকসকলে যিসকলে বেমাৰ নিৰাময়ৰ কাৰণে ঔষধ কিনিব লাগে তেওঁলোকে আচলতে ঔষধ কিনাত ভীষণ সমস্যাৰ সন্মুখীন হ'ব